বৰদিনৰ প্ৰাক্ষণত মুকলি হ'ল জনপ্ৰিয় কণ্ঠশিল্পী নীল আকাশৰ এটি ৰোমান্টিক গীত। বৃহস্পতিবাৰে মাজে মাজে শীৰ্ষক এই গীতটো আনুষ্ঠানিকভাৱে মুকলি কৰা হয় নিউজ লাইফৰ মুখ্য কাৰ্যালয়ত। এই গীতটো শুভ উন্মোচন কৰে নিউজ লাইফৰ মুখ্য পৰিচালন সম্পাদক ছৈয়দ জাৰিৰ হুছেইন, কনচাল্টিং এডিটৰ ধ্ৰুৱ মহন্ত, নিউজ এডিটৰ নন্দন প্ৰতিম শৰ্মা বৰদলৈয়ে, আৰু এই গীতটোৰ কথা আৰু প্ৰযোজনা কৰিছে ডাক্তৰ ভৰত বৈশ্যই। ইফালে গীতটো সুৰেৰে সজাইছে তপন কুমাৰে, গীতটোৰ সংগীত ব্যৱস্থাপনা ডেনিছ চহৰীয়াৰ, গীতটোত অভিনয় কৰিছে প্ৰিয়ংকা শইকীয়া আৰু চন্দন দাসে। চমকতে সুৰ হৈ ভাহি আহে তোমাৰ যতন শুনা কথা, মাজে মাজে সৰি পৰে মুকুতা মণিৰ দৰে তোমাৰ হাঁহিৰ মিঠা টুকুৰা, সুৰ হৈ ভাহি আহে তোমাৰ যতন শুনা কথা।